নমস্কার, মই মিরাজ হুসেন। আশা করো আপনাদের সকলে ভালে আছে আর ভালেই থাকক তার কামনার বলক আগবাহু। মোর ব্যাক সাইডে আপনাদের যে পরিবেশ দেখিছে, শিবসাগর এক নতুন যে পর্যটক সকলের বাবে কব লাগিব এক নতুনক ইয়াত এক স্থান বর্তমান, যে কেদিনমান আগত একদম এই এরিয়াটো জঙ্গলরে সম্পূর্ণ হয়ে আছিল। কিন্তু এতিয়া মই আপনার যে দেখাবলে আহিছো, এইডোখর এরিয়া ইমান ধুনিয়াক আটক ধুনিয়াক সজাই তোলা হয়েছে আর কণ কণ লালী সকলের ইয়াত খেল ধেমালির উদ্যান যে পার্ক ইয়াত লগা হয়েছে, পার্ক এখন সাইডত আছে আর এই কিনারতে থাকা এখন হয়েছে জুইহাল, যে রেস্টুরেন্ট বলেও কব পারে, হোটেল বলেও কব পারে। আপনাদের ইয়ালে আহিলে কেনকা ধরনের কি কি খানা পাব কি পাব সেইখিনি ভালদরে আপনাদের কয়ে আছো ভিতর গই। আর আপনাদের যদি সকলে কেদিনমান আগলে ইয়ালে আসছিল আপনাদের ভালদরে জানে যে এই পরিবেশ কেনকা পরিবেশ হয়ে আসে, এয়াই হয়েছে যে স্বর্গদেব রুদ্র সিংহ উদ্যান। সর্বপ্রথমে মই আপনাদের দেখাও এই উদ্যানখন, যে ইয়াত সর লি সকলের যখন উদ্যান ইয়াত গড়ি তুলিছে সেই উদ্যানখন প্রথমতে আপনাদের দেখাই দো, যে আপনাদের কণ কণ লালী সকল যদি ইয়ালে আনে, আনার পিছত আপনাদের ইয়াত কি কি খেলাব পাৰিব, উদ্যানখন কি কি পাব। ভালে তোমা কোন হাকত বেশি সেই রাখত গেছে কিলা প্রথম এই লোহাডাল এই রুদ্রসিংহ যে পার্ক, পার্কখনের থুলমূলকে আপনাদের দেখালো। এটা ইয়ার বিষয় লো যে মোটকেও অকান ভালদরে এজন ব্যক্তির দ্বারা মানে আপনাদের অকান কোয়াও, কারণ যেটা কব ভালদরে আপনাদের ভালদরে বুঝি পাব ইয়ারপর যা মেসেজ গে আছে। আজি তারিখত দুদিনমান আগত যা কলোই আপনাদের একদম জঙ্গল হয়ে আসে গোটে জায়গাডোখর, এটা আমার মাজত আছে সম্মানীয় আমার এইজন বসন্তদা। বসন্তদা, আপনার সর্বপ্রথমে নমস্কার জ্ঞাপন করি আর আজি আপনার আহি যে ইয়াত লগ পালো, ইয়ার বিষয় লো আপনার অকান বিষয়ে কবলে অনুরোধ জানালো। আসলতে পর্যটন উদ্যোগের এটা একটা নবসংযোজন। এই যে রুদ্রসিংহ পার্ক আছে, এটা পর্যটন ক্ষেত্রে একটা বার্তা কহি আনব শিবসাগরপা, আর এই বার্তা সমগ্র অসমতে বিয়পি পড়ব। আর একটা কথা আমি স্পষ্টকে কব পো যে এই পার্কখনে ইয়াত এখিনি মানুষকে ধরে রাখব, ইয়াত এখিনি নিবনুক ইয়াত কর্মসংস্থাপন দিব, আর তারলগে এই ঐতিহাসিক শিবসাগরের যেটা ঐতিহ্য আর যে সৌন্দর্য আর যে ইতিহাস, এই ইতিহাস সম্পর্কে মানুষের আভাস পাব। অনাগত দিনত মই ভাবো যে এই রুদ্রসিংহ পার্কে পর্যটন ক্ষেত্রে একটা নতুন আলোড়নের সৃষ্টি করব আর ইয়াল পর্যটক ইয়ালে আগমন ঘটবে। ইয়ার মাজতে রাইজর আপনাদের দাদাপার দোয়া খাবাল আর হলো যে রাইজে এতালে গম নাপায় যে কার প্রচেষ্টাত হয়েছে এই কামটো। এই একচুয়ালি পর্যটন উদ্যোগ পর্যটন নিগমের প্রচেষ্টাতে হয়েছে, কিন্তু ইয়ার যে সত্বাধিকারী জিন্টু গগৈ, জিন্টু গগৈ আর আমার স্থানীয় যজন MLA অখিল গগৈ ডাঙরিয়া, তখনকর যৌথ প্রচেষ্টাত এই রুদ্রসিংহ পার্কখানে প্রাণ পায় উঠিছে আর পর্যটনের আকর্ষণের কেন্দ্রবিন্দু হব বলে আমি খুবই আশাবাদী। ঠিক আছে দাদা, যথেষ্টখিনি কলে, আপনার ধন্যবাদ জ্ঞাপন করল, থ্যাংক ইউ। আর এতিয়া এই যে ভিতরে আহিলো পার্কখনের আপনাদের থুলমূলকে দেখাইছো, ব্যাকসাইডত এইখিনিত সবতে ফুলের পুলি লগাইছে, বর্তমানলকে এইখিনি সম্পূর্ণ হওয়াগে নাই, মানে ডাঙর হওয়া নাই, যেতিয়া ফুল ফুলিব তেতিয়া ইয়ার পরিবেশ আরো বহুত ধুনিয়া হব। আর এতিয়া ইয়ারপরে আপনাদের দেখাইছো যে এতিয়া কিছু ট্রেডিশনেল ডান্স আর কিবা কিবি হব প্রোগ্রাম, সেইখিনি আপনাদের থুলমূলকে দেখাও। আর লগতে আছে কণ্ঠশিল্পী গায়ক কুসুম কৈলাশ দা আর এফালে আছে নীল আকাশ দা।
ভিতৰৰ যি পৰিৱেশ আপোনালোকক থুলমূলকৈ দেখাই দিলোঁ আৰু লগতে যি মই কৈছিলোঁ প্ৰথমতে আপোনালোকক জুইশালৰ যি ইয়াত হোটেল বা ৰেষ্টুৰেণ্টখনৰ কথা ইয়াত গৈ অকণমান থুলমূলকৈ পাতোঁ কিনো কি ইয়াত খাবলৈ পাব সেইখিনি থুলমূলকৈ আপোনালোকক কৈ আছোঁ। জুইশালৰ যিজন স্বত্বাধিকাৰী এই খেত আমাৰ লগত আছে এইজন সৰ্বপ্ৰথমে দিনুদাক নমস্কাৰ জ্ঞাপন কৰিলোঁ আৰু আপোনালোকৰ বাবে এই যি জুইশালৰ বিষয় লৈ দুআষাৰমান সোধো তেখেতকে যিজন অউনাৰ হয় যে আপোনালোকে যদি ইয়ালৈ আহে অহাৰ পিছত আপোনালোকে ইয়াত কি কি খাবলৈ পাব তাক অলপ ক'বলৈ অনুৰোধ জনাম। সৰ্বপ্ৰথমে মই আপোনাক শুভেচ্ছা জ্ঞাপন কৰিলো যে আপুনি এইটো আপোনাৰ কেই নম্বৰ বুলি ক'ব লাগিব ৰাইজৰ বাবে পাঁচ নম্বৰ এইবাৰ তেখেতে পাঁচ নম্বৰ বাৰ খুলিছে ইয়াত তাৰমানে আৰু কেইবা জেগাতো আছে প্ৰথম বহুত ফেমাছ জুইশাল বুলি ক'লে থুলমূলকৈ অকণমান ৰাইজৰ বাবে যিসকলে নাজানে অকণমান ক'ব নেকি ক'ত ক'ত আছে বাকীকেইটা আমাৰ জুইশালৰ আমাৰ মানে জাৰ্ণি যাত্ৰা আৰম্ভ হৈছিলে মৰাণৰ জুইশালৰ পৰা এইটো প্ৰতিষ্ঠান প্ৰায় আমাৰ 7 বছৰ হৈছে। তাৰপিছত আমাৰ শিৱসাগৰত এইটো আমাৰ কাৰেংটিনিত আছে আৰু এতিয়া এইটো যেতিয়া নতুন হোৱাৰ আৰম্ভণি হৈছে তাৰোপৰি আমাৰ যোৰহাটত আছে দুটা প্ৰতিষ্ঠান এটা আছে চাউলুং চুগাফাৰ সমন্বয় ক্ষেত্ৰৰ ভিতৰত তাত আমাৰ এটা অতিথিশালাও আছে আৰু এখন আছে আমাৰ যোৰহাট টাউনৰ মাজমজিয়াত এইটো আপোনাৰ চলিচিটৰ ৰোড বুলি কয় বৰুৱা চাৰিআলিৰ ওচৰত। হয় আপোনালোকৰ বাবে মই তেখেতৰ আৰু বাকী চাৰিটা ক'ত ক'ত আছে সেইকেইটাও কৈ দিলোঁ আপোনালোকে যোনটো জেগাতে যায় তেওঁৰ এই জুইশালত সোমাব ভালকৈ ধুনীয়াকৈ সোৱাদ ল'ব পাৰিব। বাকী এতিয়া ইয়াৰ জুইশালৰ বিষয় লৈ দুআষাৰমান কথা পাতোঁ যদি আপোনালোকে আহে তেতিয়াহ'লে ইয়াত কেনেকুৱা ধৰণৰ কি কি বস্তু খাবলৈ পাব আৰু প্ৰাইচটো কেনেকুৱা ধৰণৰ কি হ'ব
ইয়াত খোৱাতকৈ আগতে মই ইয়াত বাকীখিনি সুবিধা কৰিলোঁ নেকি আগে আমাৰ এখন শিশু উদ্যান আছে আৰু আমাৰ অলপ দেখাইছোঁ আৰু শিশু উদ্যান আপুনি চাগে দেখিছে কিমানখিনি এক্টিভিটি আছে এটা আমাৰ ৱাটাৰ এক্টিভিটি আছে আৰু আপোনাৰ এটা আমাৰ ষ্টেচু ৰুদ্ৰসিংহ তাৰোপৰি আমাৰ তিনিটা আপোনাৰ কালচাৰেল টীম আছে টাই মিচিং আৰু বিহু যিহেতু আমি এতিয়ালৈকে ফিক্স কৰা নাই আমি জনাম ৰাইজক সোনকালে আৰু বাকী আমাৰ পাৰফৰ্মেন্স বিলাক যি হ'ব ইয়াত সেইটো টাইমিং বিলাক কিবা হ'ব নেকি পাৰফৰ্মেন্স টাইমিং ডিপেন্ড কৰে আপোনাৰ ক্ৰাউডৰ ওপৰত যেতিয়া আমাৰ ক্ৰাউড হ'ব তেওঁলোকে ফ্ৰম মৰ্ণিং 9 টু ইভিনিং আপোনাৰ আমোছ কৰে বুলি উইণ্টাৰত 6 হ'ব চামাৰত মেবি এক্সটেণ্ড কৰিম অলপ তাৰোপৰি আমাৰ এতিয়া যদি খোৱা বিষয়ে আমি যাওঁ আহিব আমাৰ এখন ৰেষ্ট কেফেটেৰিয়া আছে ভিতৰত ইয়াতে আমি আমাৰ চাইনিজ যিখিনি আইটেম হ'ব সেইখিনি আমাৰ থাকিব আৰু ইয়াত আমাৰ থলুৱা খাদ্য বিপণী এটা হ'ব সেইটো আমাৰ ইয়াৰ কিনাৰতে ছাইডত আছে ছাইডত আছে তাত অকল আমি থলুৱা আমাৰ যিটো আমাৰ থালি অসমীয়া থালিটো থলুৱা খাদ্যটো তাত আমি আৰম্ভ কৰোঁ ইয়াত আপোনাৰ চাইনিজ কফি আপোনাৰ ষ্টাৰ্টাৰ নন ভেজ ষ্টাৰ্টাৰ ভেজ ষ্টাৰ্টাৰ ইয়াত গোটেইখিনি পোৱা যাব আৰু তাৰোপৰি আমি ইয়াত ইয়াতো আমাৰ খোৱা সুবিধা কৈছোঁ আমি বাহিৰতো আমি আপোনাৰ তাত আমাৰ কিছুমান অৰ্ডাৰ দিলে বাহিৰতো আমাৰ মানুহে চাৰ্ভ কৰি দিব বাহিৰতো আমাৰ খোৱা ব্যৱস্থা আমি কৰিছোঁ ভিতৰতো আপোনালোকক বৰ্তমান এইভাৱে দেখুওৱা নাই কাৰণ ভিতৰৰ বৰ্তমান চেটআপটো ভালদৰে হোৱা নাই কাৰণ আজি শুভাৰম্ভণি থুলমূলকৈ খেলি মেলিকৈ আছে তাৰমানে সেইকাৰণে ভিতৰতো দেখুওৱা নাই বাহিৰতে যাব পাৰিব অকণমান একো নাই হয় দাদাৰ লগতে অকণমান গৈ আপোনালোকৰ বাবে ভিতৰটো অকণমান দেখাই দিওঁ এইটোৱে ভিতৰটো যি এৰিয়াটো আপোনালোকক অলপ দেখাই দিলোঁ বৰ্তমান আজিৰ কাৰণে ইয়াত বুফে ছিষ্টেমত হৈ আছে খানা এইফালে বুফে চলি আছে কিন্তু নেক্সট টাইম মানে অনাগত দিনত যেতিয়া হ'ব তেতিয়া অকণমান ছিষ্টেমটো অলপ বেলেগ ধৰণৰ হ'ব আৰু এই ভিতৰচোৱাটো আপোনালোকক থুলমূলকৈ দেখালোঁ এতিয়া কিটচেন ছাইডটো অকণমান আপোনালোকৰ বাবে ভিতৰটো অলপ দেখাই দিছোঁ থুলমূলকৈ এইটোৱে হৈছে ভিতৰৰ কিটচেন ছাইড এইটো কিটচেন ছাইডৰ এৰিয়া আৰু এইফালে বাথৰুম চাথৰুম আছে থুলমূলকৈ আপোনালোকক দেখালোঁ আৰু লগতে এতিয়া দুজনমান যি ব্যক্তিৰ কথা আপোনালোকক আগতে ক'লোঁ যি নীল আকাশ দা আৰু কুসুম কৈলাশ দা যি জনপ্ৰিয় গায়ক তেখেতে ইয়াত ভাত খাই আছে কথাটো বেছি পাতিব নোৱাৰে তথাপি থুলমূলকৈ আপোনালোকক অলপ দেখাই দিওঁ তেখেতলোকক এইফালে যি মই আপোনালোকক ক'লোঁ তেখেত দুজনৰ কথা এতিয়া বৰ্তমান তেওঁলোকে ইয়াত খানা খাই আছে সেইবাবে আপোনালোকক কথা পতাব নোৱাৰোঁ কাৰণ খাই থকা অৱস্থাত তেওঁলোকে কথাটো পাতিবলৈ অকণমান দিগদাৰি হ'ব এইফালে বাকী খানা চানা খাই লওক তাৰপিছত বাকীখিনি যদি পাৰোঁ তেওঁলোকক অলপ থুলমূলকৈ আপোনালোকক দেখাম আৰু বাকী সেইফালে অকণমান সহায় কৰি দিছে এজনে আৰু লগত আৰু এজন আহিছে ডিমৌ পৰা যি অকণমান দেখাই দিওঁ লগতে বিয়া খোৱা ব্যক্তিজন এজন অকণমান চিনাকিটো প্ৰথম তাৰপৰা ই খাব চিনাকি সকলোৱে চিনি পায় তথাপিও আৰু এজন ব্যক্তি যিজন আপোনালোকক অকমান কলোৱে যে নমতা বিয়াই খাই ফুৰা ব্যক্তিজন নীলাকাশ দাকো আহি একেটা কথাকে কৈছে যে নমতা বিয়াখন খাবলৈ গ'লো আপোনাৰো কিন্তু বহুত খাই দিলোঁ গ'লে এতিয়া মানে দি দিছে পৰিচয়টো তেতিয়াতো বিয়াত অকমান ভিৰ চিৰ আছিলে সেইবাবে ক'ব পৰা নাছিলে খালি মানে নীলাহঁতে মানে মনো বহুত হৈছিলেতো পাহৰি গ'ল আছিলে গিফ্ট চিফ্ট দিয়া হৈছিলে নে গিফ্ট চিফ্ট দিয়া হৈছিলে গিফ্ট দিছো মই দিয়া হৈছে নেকি অলপ ধেমালিৰ মাজতে অকণমান আৰু কিবা কিবি বাকী এইফালে কচুম কৈলাশ দা অকণমান আপোনাক দুআষাৰমান সুধিছোঁ যি আপুনি আজি শিৱসাগৰলৈ আহিলে আৰু যি ৰুদ্ৰসিংহ উদ্যান যি ইয়াত শুভাৰম্ভণি হ'ল তাৰ বিষয় লৈ দুআষাৰমান অকণমান ৰাইজৰ বাবে প্ৰথম কথা খুবেই ভাল লাগিছে আৰু উদ্যানখন প্ৰায় পৰিত্যক্ত অৱস্থাত পৰি আছিলে গোটেই হাবি বননি মই আগত শ্বুটিং কৰিবলৈ আহিছোঁ তেতিয়া মনতে ভাবি আছিলোঁ যে এখন যদি চফা হৈ গ'লে ইয়াত যদি এনেকুৱা খেলৰপৰা আদি কৰি ৰেগুলাৰ মানে ইয়াত মানুহ আহিব পৰাকৈ অলপ সুন্দৰকৈ সজোৱাহেঁতেন যিটো কথা কল্পনা কৰিছিলোঁ সেইটো বাস্তৱ হৈ উঠিছে আজি আৰু ভাবিছোঁ আহিবলগীয়া দিনবিলাকত আৰু সুন্দৰ হৈ উঠিব পাৰ্কখন আৰু বাহিৰৰ পৰ্যটকৰ কাৰণেও অলপ এটা খুব সুন্দৰ পৰিৱেশ হৈ যাব বুলি ভাবিছোঁ আৰু ৰাইজৰ এতিয়া আশীৰ্বাদ লাগিব সকলোৱে আহি মানে নিজৰ দায়িত্ব থাকিব ধৰক এই পাৰ্কখনৰ প্ৰতি যাতে চাফ চিকুণ যিটো আমাৰ সাধাৰণতে নহয় আমি আমি সকলোৱে চাফ চিকুণ নহয় য'তে ত'তে এইখিনি গোটেইখিনি আমাৰ সকলোৱে দায়িত্ব আছে আৰু এইখিনি গোটেইখিনি যেতিয়া হ'ব নিশ্চয়কৈ নতুন বছৰ নতুন চিন্তা নতুন হেৰি হ'ব বুলি ভাবিছোঁ আৰু নতুন আশা
ঠিক আছে এফালে কচুম কলিয়া যায় থুলমুলকে আপনাদের কলে আপনাদের বাবে বাকি এফালে নীলগাঁ যায় এফালে খাই হয়েছে তেওঁকো দোয়া কামান আপনাদের বাবে কবলে কম আপনাকে ধন্যবাদ জানালো থ্যাংক ইউ আচ্ছা মরিম কি নাম নমস্কার চলে বাকি এতিয়া যে নীলদা খাই মেলি হয়ে গেল এতিয়া নীলদাকো আপনাদের বাবে থুলমূলকে দুআখন কবলে অনুরোধ জানাইছো যে আজি আপনি শিবসাগরে আহিলে আহি মেলি যে রুদ্রসিংহ যে উদ্যান আজি শুভারম্ভণি হল তার বিষয়ে রাইজলে দুআখন খুব একটা ভাল খবর আমার কারণে শিবসাগরবাসী রাইজর কারণে ইয়ালে আগতেও আমি আহিছো কিবা আমার ভিডিওর কামত তেতিয়াই এইবিলাক জায়গা যেনেকে দেখি গেছিল খুব জর্জরিত অবস্থা আছে আর তুলনামূলকভাবে আজি বহুল পরিবর্তন ঘটেছে গতি আমার প্রশাসনকও কৃতজ্ঞতা জ্ঞাপন করবো খুঁজেছো জুইহাল পরিয়ালের সম্মুখ বিষয়ববলে মোট বহুত বহুত অভিনন্দন আর শুভেচ্ছা অনাগত দিনত এই অনুষ্ঠানটা আরো উজ্জ্বলি উঠক শিবসাগরখন আরো ধুনিয়া হোক আমার সপন ঠিক আছে আপনার ধন্যবাদ জানালো দুআখন আপনি রাইজর বাবে কলে আৰু এতিয়া লগতে যি এজন ব্যক্তি যে আগতো কেইবাবাৰো মই ভিডিঅ' দেখাইছোঁ আপোনালোকক মাধৱ ছাৰ যে ছাৰ ইয়াত আছে তেখেত নহ'লে কোনো কামেই আগনবাঢ়ে এই পৰ্যটকৰ ফালৰ পৰা আপোনাক অকণমান ক'বলৈ অনুৰোধ জনাইছোঁ ৰাইজক যে আজি যি এই অনুষ্ঠানটি ইয়াত আৰম্ভ হ'ল আৰু উদ্যানটি যি শুভ আৰম্ভণি কৰিলে অনুভৱ আৰু ৰাইজৰ বাবে কিবা এইটো ভাল এইটো একচুৱেলি আমাৰ বহুত আগতে অপেন হ'বলগীয়া আছিলে এইটো আমাৰ ভাৰত চৰকাৰৰ স্বদেশ দৰ্শন যিটো আঁচনি তাৰ আঁচনিত আমাৰ দুখন ৰেষ্টুৰেণ্ট অলৰেডি এখন অপেন হৈ গ'ল তলাতলৰ কাষত যখন আৰু এইখন এখন ৰেষ্টুৰেণ্ট লগতে আমাৰ মাল্টিপ পাৰ্পাছ হ'ল যিটো জয়সাগৰৰ পাৰৰ যিটো প্ৰমিনেণ্ট ডেভেলপমেণ্টৰ কাম টয়লেট ব্লক এনেকৈ ভালেখিনি কাম হৈছে এইখিনি আৰু মই ভাবোঁ আগন্তুক দিনত পৰ্যটকৰ কাৰণে বহুতখিনি সুবিধা হ'ব আগতো কলো এবাৰ যে মাধৱ ছাৰ নহলে কিন্তু এইখিনি কাম ইমানখিনিলৈকে আগনাবাঢ়ে বিশেষকৈ শিৱসাগৰ বাকী আপোনাক ধন্যবাদ জনালো তেওঁলোকৰ লগত দুআখনমান ভিতৰত কথা পাতিলো আপোনালোককো যদি দেখালো আৰু এতিয়া আপোনালোকক যিসকলে চিনি নাপায় সেইসকলৰ বাবে অকণমান থুলমূলকৈ ৰাস্তাটো আপোনালোকক বুজাই দিওঁ আপোনালোকে শিৱসাগৰ যি তলাতল ঘৰৰ গেটৰ মুখৰ যিটো ৰাস্তা সেই ৰাস্তাটোৰে চিধা যদি আহি যায় আহিলে আপোনালোকে পাব জয়সাগৰ কলেজৰ যিখন গেট জয়সাগৰ কলেজৰ গেটেদি চিধা আহি সোমাবহি সোমাই আহি এই যি জয়দৌল জয়দৌলৰ এনেকৈ গৈ আপোনালোকে এইটো ৰাইট ছাইডে এনেকৈ ৰাইট ছাইডেদি গৈ এনেকৈ গৈ সেই চুকটোত তাৰমানে এই জয়সাগৰ পুখুৰীৰ একেবাৰে ৰাইট ছাইডৰ চুকটোত এই উদ্যানখন আছে আৰু যদি এফালৰ পৰা আপোনালোকে যায় এনেকৈ কৰি এনেকৈ আগলৈ যদি যায় গৈ মেলি আপোনালোকে জয়সাগৰ কলেজ পালে জয়সাগৰ কলেজৰ পৰা এনেকৈ যায় গৈ ৰাইট ছাইডে এনেকৈ ঘূৰি ইফালৰ পৰা গৈ সেই চুকলৈ যাব লাগিব তাৰমানে মই আপোনালোকক ৰাস্তাটো অকণমান ভালদৰে বুজাই দিওঁ এইটো কাৰণে বহু ব্যক্তি ইয়ালৈ আহে অহাৰ পিছত ক'ত আছিলে দেখাই নাপালোঁ সেইকাৰণে মই আপোনালোকক ভালদৰে অকণমান কৈ দিলোঁ কথাষাৰ যিমানখিনি পাৰিলোঁ থুলমূলকৈ আপোনালোকক দেখালোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু অতি সোনকালে মই অন্য এক ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ।